Hello everyone, welcome back to my channel. আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি আমি আলোচনা কৰিম 4th of June 2025 কেইটামান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড টপিক যিসমূহ এক্সামত একেবাৰে অহাৰ চান্স আছে। আহক তেন্তে ভিডিঅ'টি পলম নকৰি ষ্টাৰ্ট কৰোঁ। প্ৰথম এটা সুখবৰ, RCB ৰয়েল চেলেঞ্জাৰ্ছ অফ বেংগালুৰুৱে এইবাৰৰ 2025 IPLৰ ফাইনেলিষ্টৰ খিতাপ লাভ কৰিবলৈ সক্ষম হৈছে। RCBৰ অপজিশ্যনত আছিলে পাঞ্জাৱ ছুপাৰ কিংছ, যাক RCBয়ে 6 ৰানত পৰাস্ত কৰে। এতিয়া আহোঁ আমাৰ নেক্সট ইম্পৰ্টেণ্ট টপিকলৈ। প্ৰথম টপিকটো হৈছে এছিয়ান ডেভেলপমেণ্ট বেংক, যিটো নিউজত আছে কাৰণ এছিয়ান ডেভেলপমেণ্ট বেংকৰ প্ৰেছিডেণ্টে ইণ্ডিয়াৰ আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে 5 বছৰ এটা ইনিচিয়েটিভ হাতত লৈছে, যিটো ইনিচিয়েটিভৰ ইনভেষ্টমেণ্ট প্ৰায় ব্যয় হ'ব $10 বিলিয়ন। এতিয়া চাওঁ হওক এছিয়ান ডেভেলপমেণ্ট বেংকৰ কেইটামান ইম্পৰ্টেণ্ট পইণ্টছ যিবোৰ আমাৰ এক্সামত অহাৰ একেবাৰে চান্স আছে। কাৰণ কিছুমান বডি যেনেকৈ এছিয়ান ডেভেলপমেণ্ট বেংক, এছিয়ান, নাটো, ইউৰোপিয়ান ইউনিয়ন এইবোৰ নিউজত থাকিলে UPSC বা APSCয়ে এইবোৰৰ কুৱেশ্যন বা প্ৰিলিমছত এইবোৰৰ কুৱেশ্যন সুধি দিয়ে। এছিয়ান ডেভেলপমেণ্ট বেংকৰ এষ্টাব্লিছমেণ্ট হৈছিলে 19 ডিচেম্বৰ 1966। ইয়াৰ যিটো প্ৰিন্সিপাল হৈছে এছিয়া পেচিফিক ৰিজনৰ ফাইনেন্সিয়েল ডেভেলপমেণ্ট কৰা। ইট এনভাইজনছ আ প্ৰস্পেৰিয়াছ, ইনক্লুচিভ, ৰিজাইলিয়েণ্ট এণ্ড ছাষ্টেইনেবল এছিয়া এণ্ড পেচিফিক এণ্ড এলিমিনেট এক্সট্ৰিম পভাৰ্টি ইন দ্য ৰিজন। ইয়াৰ মুখ্য আৰু মেইন উদ্দেশ্য এইটোৱে যে এছিয়া পেচিফিক ৰিজনৰ সমৃদ্ধিশালী কৰা আৰু এছিয়া পেচিফিক ৰিজনৰ কিছুমান যদি এক্সট্ৰিম পভাৰ্টি এৰিয়া আছে, অতিকৈ দৰিদ্ৰ সীমাৰেখাৰ অন্তৰ্গত যিবোৰ ঠাই, সেইবোৰ ঠাইত কিছুমান ফাইনেন্সিয়েল এছিষ্টেঞ্চ প্ৰদান কৰা, ফাইনেন্সিয়েল কিছুমান সকাহ প্ৰদান কৰা। অ'কে, আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে মেনিলা, ফিলিপিনছত। অ'কে, হেডকোৱাৰ্টাৰটো আপোনালোকে চাই থৈ দিব। এছিয়ান ডেভেলপমেণ্ট বেংকৰ হেডকোৱাৰ্টাৰ প্ৰায়ে সোধা দেখা যায়, 1 ডে এক্সামতে হওক বা APSC বা UPSCটো সোধা দেখা গৈছে অলৰেডি। এতিয়া চাওঁ আহক ফিলিপিনছৰ লোকেশ্যন ক'ত আছে। ফিলিপিনছৰ লোকেশ্যন আছে এইটো, ইয়াতেই ফিলিপিনছৰ লোকেশ্যন থকা দেখা যায়। নেক্সট টপিকলৈ আহোঁ, পইণ্টছলৈকে আহোঁ। এছিয়ান ডেভেলপমেণ্ট বেংকৰ ফাংচনছ, ইট প্ৰভাইডছ এছিষ্টেঞ্চ টু ইটছ ডেভেলপিং মেম্বাৰ কাণ্ট্ৰিজ, the private sector, the public-private partnership through grants, loans, technical assistance and equity investment to promote social and economic development. Asian Development Bankor আণ্ডাৰত যিবোৰ ডেভেলপিং মেম্বাৰ কাণ্ট্ৰিজ আছে, যিবোৰ কাণ্ট্ৰি এতিয়াও ডেভেলপ হোৱাগৈ নাই, এতিয়াও উন্নত হোৱাগৈ নাই, এতিয়াও উন্নয়নশীল পৰ্যায়তহে আছে, সেই ডেভেলপিং নেশ্যনবোৰৰ যিবোৰ ছ'চিয়েল আৰু ইকনমিক ক্ষেত্ৰত, সামাজিক আৰু অৰ্থনৈতিক ক্ষেত্ৰত যাতে অকণমান ফাইনেন্সিয়েল পইচা পাতিৰ ফালৰ পৰা অৰ্থনৈতিকভাৱে অকণমান সকাহ দিব পাৰে, লোনছ দিব পাৰে, সেইটোৱে হৈছে এছিয়ান ডেভেলপমেণ্ট বেংকৰ মূল ফাংচনছ, মূল কাম। দ্য বেংক ফ'কাছেছ অন 6 কি এৰিয়াছ। এই এছিয়ান ডেভেলপমেণ্ট বেংকে 6টা মূল এৰিয়াক বেছিকৈ ফ'কাছ কৰে। সেইকেইটা হৈছে এডুকেশ্যন, হেল্থ, ট্ৰান্সপৰ্ট, এনাৰ্জি, ফাইনেন্স, ক্লাইমেট চেঞ্জ। শিক্ষা, স্বাস্থ্য, ট্ৰান্সপৰ্ট, যাতায়াতৰ ব্যৱস্থা, এনাৰ্জি, শক্তি, ফাইনেন্স, অৰ্থনৈতিক আৰু ক্লাইমেট চেঞ্জ। অ'কে, তো এইবোৰ ক্ষেত্ৰত মানে এই 6টা এৰিয়াক এছিয়ান ডেভেলপমেণ্ট বেংকে বেছিকৈ গুৰুত্ব দিয়ে। আৰু ইয়াৰ যিটো এলাইন কৰিছে UNৰ যিটো ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ, এই গ'লছৰ প্ৰতি সংগতি ৰাখি এছিয়ান ডেভেলপমেণ্ট বেংকে এই 6টা মূল বস্তু ক্ষেত্ৰক বেছিকৈ প্ৰাধান্য দিয়ে। দ্য এছিয়ান ডেভেলপমেণ্ট বেংক অলছ' ৱৰ্কছ ইন পাৰ্টনাৰশ্বিপ উইথ NGOs এণ্ড প্ৰাইভেট কোম্পানীজ টু ইম্প্ৰুভ কেপিটেল মাৰ্কেটছ এণ্ড দ্য বিজনেছ ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ ডেভেলপিং কাণ্ট্ৰিজ ইন দ্য ৰিজন। এছিয়া পেচিফিক ৰিজনৰ আণ্ডাৰত যিমানবোৰ কাণ্ট্ৰিজ আছে, যিমানবোৰ ডেভেলপিং কাণ্ট্ৰিজ আছে, তাৰ ভিতৰত আমাৰ ইণ্ডিয়াখনো পৰে। সেই ডেভেলপিং কাণ্ট্ৰিজবোৰৰ মাৰ্কেটছবোৰ, প্ৰাইভেট ছেক্টৰবোৰ, বিজনেছ ইনফ্ৰাষ্ট্ৰাকচাৰবোৰ যাতে ডেভেলপমেণ্ট হয়, ইম্প্ৰুভ হয়, তাৰ কাৰণে এছিয়ান ডেভেলপমেণ্ট বেংকে বিভিন্ন NGO প্ৰাইভেট কোম্পানীজবিলাকৰ লগতো
পাৰ্টনাৰশ্বিপ কৰি কাম কৰে মানে একেলগে কাম কৰে এছিয়ান ডেভেলপমেণ্ট বেংক মেম্বাৰশ্বিপ এতিয়া এছিয়ান ডেভেলপমেণ্ট বেংকত কোনকেইখন দেশ মেম্বাৰশ্বিপ হিচাপে আছে ফ্ৰম 31 মেম্বাৰ্ছ এট ইটছ এষ্টাব্লিছমেণ্ট ইন 1966 যেতিয়া ইয়াৰ স্থাপনা হৈছিলে 1966ত তেতিয়া প্ৰায় 31খন মেম্বাৰ কাণ্ট্ৰি আছিলে কিন্তু যিমানেই বছৰ বাগৰি গৈ থাকিলে সময় অতিবাহিত হৈ গৈ থাকিলে ইয়াৰ মেম্বাৰ কাণ্ট্ৰিবিলাকো বাঢ়ি গৈ থাকিলে এতিয়া প্ৰায় 69টা মেম্বাৰ্ছ আছে মেম্বাৰ নেশ্যন আছে ইনক্লুডিং 49 ৰিজন মেম্বাৰ্ছ ফ্ৰম এছিয়ান পেচিফিক আৰু তাৰে ভিতৰত 69টা মেম্বাৰ কাণ্ট্ৰিৰ ভিতৰত 49খন ৰিজনেল মেম্বাৰ্ছ হয় ৰিজনেল মেম্বাৰ্ছ মিন সেইবোৰ কাণ্ট্ৰি যিবোৰ এছিয়া পেচিফিক ৰিজনৰ আণ্ডাৰত আহে যেনেকৈ ইণ্ডিয়া চাইনা জাপান চাউথ কোৰিয়া অষ্ট্ৰেলিয়া আৰু এনেকুৱা বহুত কেইখন দেশ আৰু কিছুমান তাৰে ভিতৰত 69খন নেশ্যনৰ ভিতৰত 20খন নন ৰিজনেল মেম্বাৰ্ছ আছে নন ৰিজনেল মেম্বাৰ্ছ মিন সেইবোৰ কাণ্ট্ৰি এছিয়া পেচিফিকৰ আণ্ডাৰত নাহে যেনেকৈ ইউৰোপ নৰ্থ আমেৰিকা আৰু তেনেকুৱা বহুত ৰিজন যিবোৰ ইউৰোপৰ আণ্ডাৰত আহে বা নৰ্থ আমেৰিকাৰ আণ্ডাৰত আহে সেইবোৰে হৈছে এছিয়ান ডেভেলপমেণ্ট বেংকৰ মেম্বাৰ কাণ্ট্ৰি এছিয়ান ডেভেলপমেণ্ট বেংক গভৰ্নেন্স ইট ইজ অপাৰেটেড বাই ব'ৰ্ড অফ গভৰ্ণৰ্ছৰ দ্বাৰা ই চালিত হয় which is composed of one representative from each member state আৰু এই ব'ৰ্ড অফ গভৰ্ণৰৰ মেম্বাৰশ্বিপ বুলি ক'লে প্ৰত্যেকখন দেশৰ এজন ৰিপ্ৰেজেণ্টেটিভ তাত জড়িত থাকে দ্য ব'ৰ্ড দেন votes to choose 12 of their members to serve as board of director আৰু ব'ৰ্ডে ভোট কৰি পেলাই 12টা মেম্বাৰ চুজ কৰে ব'ৰ্ড অফ ডাইৰেক্টৰত চাৰ্ভ কৰিবলৈ with 8 members coming from members from the Asia Pacific region আৰু 12টাৰ ভিতৰত 8টা মেম্বাৰ ক'ৰ পৰা আহে এছিয়ান পেচিফিক ৰিজনৰ পৰা আহে আৰু 4টা মেম্বাৰ নন ৰিজনেল মেম্বাৰ যেনেকৈ ইউৰোপ নৰ্থ আমেৰিকা এইবোৰ দেশৰ পৰা আহে অ'কে দ্য ব'ৰ্ড অফ গভৰ্ণৰ ইজ অলছ' ৰেছপনচিবল ফৰ ইলেক্টিং এ প্ৰেচিডেণ্ট হু চাৰ্ভ এজ আ 5-year term as the chairperson of the board as well as being responsible for the bank operation তো board of governor এজন প্ৰেচিডেণ্ট ইলেক্ট কৰা হয় ভোটৰ দ্বাৰা আৰু সেই প্ৰেচিডেণ্টজন 5 yearৰ বাবে থাকে অ'কে আৰু সেই প্ৰেচিডেণ্টজনে বেংকৰ যিমানবোৰ কাম লোন দিয়া লোন গ্ৰাণ্ট কৰা ফাইনেন্সিয়েল এছিষ্টেঞ্চ প্ৰভাইড কৰা এইবোৰ কাম প্ৰেচিডেণ্টে কৰে বিকজ জাপান ফাউণ্ডেড দ্য ADB and remains the largest shareholder of the bank. Every single president of the ADB has been from Japan. যিহেতু জাপানে এই এছিয়ান ডেভেলপমেণ্ট বেংকৰ ফাউণ্ডাৰ আছিলে আৰু এই বেংকত শ্বেয়াৰ হোল্ডাৰ হিচাপে জাপানে বেছি পৰিমাণৰ শ্বেয়াৰ এই বেংকটোত কৰে সেইবাবে বিশেষকৈ ADB বেংকত মানে এছিয়ান ডেভেলপমেণ্ট বেংকত ছিংগল প্ৰেচিডেণ্টজন জাপানৰ পৰাই প্ৰায়ভাগ মানে প্ৰত্যেকবাৰেই হোৱা দেখা পোৱা যায় ADB's 5 largest shareholder are Japan, United States, People's Republic of China, India, Australia তো ADBৰ 5খন লাৰ্জেষ্ট শ্বেয়াৰ হোল্ডাৰ নেশ্যন বুলি ক'লে ফাৰ্ষ্টতে আহিব জাপানখন তাৰপিছত ইউনাইটেড ষ্টেটছ ইয়াতে মই কাষত লিখি দিছোঁ কিমান পাৰ্চেণ্ট সিহঁতে শ্বেয়াৰ কৰে কিমান পইচা শ্বেয়াৰ কৰে কিমান পইচা ইয়াতে লগায় নেক্সট চাইনাই আৰু ইণ্ডিয়াই কিমান পাৰ্চেণ্ট লগায় ইণ্ডিয়াই লগায় 6.3% আৰু অষ্ট্ৰেলিয়াই লগায় 5.8% অ'কে এইকেইটা হৈছে শ্বেয়াৰিং নেশ্যন অ'কে এছিয়ান ডেভেলপমেণ্ট বেংক চ'ৰ্চ অফ ফাণ্ডিং মানে এছিয়ান ডেভেলপমেণ্ট বেংকে যে পইচা যে দিয়ে বেলেগক আন দেশক তো এই ফাণ্ডিংটো ক'ৰ পৰা আহে ইট ৰেইজেছ কেপিটেল ৰেগুলাৰলি থ্ৰু ইণ্টাৰনেশ্যনেল বণ্ড মাৰ্কেটছ তো যিবোৰ ইণ্টাৰনেশ্যনেল মাৰ্কেটছ আছে সেইবোৰৰ পৰা ইয়াৰ কেপিটেল জেনেৰেট হয় মানে পইচাবোৰ আহে দ্য ADB অলছ' ৰিলাইজ অন মেম্বাৰ কণ্ট্ৰিবিউশ্যন আৰু এই ADBৰ আণ্ডাৰত যিমানবোৰ মেম্বাৰ আছে মেম্বাৰ নেশ্যন আছে সিহঁতেনো কিমান কণ্ট্ৰিবিউশ্যনছ আগবঢ়াইছে যেনেকৈ আমাৰ ইণ্ডিয়াই 6.3% আগবঢ়ায় জাপানে 15.6 USAও 15.6 তেনেকৈ শ্বেয়াৰ আগবঢ়ায় ন কণ্ট্ৰিবিউশ্যন দিয়ে তো সেই কণ্ট্ৰিবিউশ্যনৰ ওপৰতো এছিয়ান ডেভেলপমেণ্ট বেংকৰ ফাণ্ডিংটো আহি থাকে
ৰিটেইন আৰ্নিংছ ফ্ৰম লেণ্ডিং, তাৰপিছত লেণ্ডিং কাৰোবাক যদি লেণ্ড দিছে, পইচা ধাৰলৈ দিছে কোনোবা এখন দেশক, তেতিয়াও সেই যেতিয়া দেশখনে পইচা ধাৰ লোৱা পইচাখিনি যেতিয়া ঘূৰাই দিয়ে, তেতিয়াও তাৰ পৰাও পইচা আহে। সেই পইচাখিনি আকৌ বেলেগ দেশক যদি লগা হয়, সেই দেশখনক দি দিয়ে। এণ্ড দ্য ৰিপে'মেণ্ট অফ লোনছ ফৰ দ্য ফাণ্ডিং অফ দ্য অৰ্গেনাইজেশ্যন। অ'কে, লোন ৰিপে'মেণ্ট হ'লে সেই তেনেকেই অৰ্গেনাইজেশ্যনৰ ফাণ্ডিংটো তেনেকৈ চাইকেল ৱাইজ চলি থাকে। লাইজোজোমেল ষ্ট'ৰেজ ডিছঅৰ্ডাৰ্ছ, এইটো এটা ডিছঅৰ্ডাৰৰ ইম্পৰ্টেণ্ট নিউজ হয়, যিটো আমাৰ নিউজত থকা দেখা গৈছিলে ৰিচেণ্টলি। এইটো এটা ইম্পৰ্টেণ্ট নিউজ বুলিয়ে ক'ব পাৰি। তো কিয় নিউজত আছে? ডেছপাইট দ্য এষ্টাব্লিছমেণ্ট অফ নেশ্যনেল পলিচি ফৰ ৰেয়াৰ ডিজিজ ইন 2021 এণ্ড দ্য নেশ্যন ৱাইড ফাইনেন্সিয়েল এছিষ্টেঞ্চ প্ৰগ্ৰেম, আমাৰ ইণ্ডিয়াত গোটেই দেশখনত ফাইনেন্সিয়েল এছিষ্টেঞ্চ প্ৰদান কৰা হৈছিলে, যিবোৰ আমাৰ ৰেয়াৰ ডিজিজ হয়। অ'কে, ৰেয়াৰ ডিজিজ মানে একেবাৰে সেইবোৰ ডিজিজ প্ৰায় নহয়, আৰু যদি হয় তেনেহ'লে তাৰ ভেকচিন পোৱা মানে একেবাৰেই ৰেয়াৰ হয়। যিহেতু ৰেয়াৰ ডিজিজ হয়, ভেকচিনো পোৱা নাযায়, ঔষধ পাতিও ভালকৈ পোৱা নাযায়, আৰু তেনেকেই মানুহবোৰ মৃত্যুমুখতো পৰা দেখা যায়। তো এটা চৰকাৰে ফাইনেন্সিয়েল এছিষ্টেঞ্চ প্ৰদান কৰিছিলে, যদি কাৰোবাৰ ৰেয়াৰ ডিজিজ হয় তেনেহ'লে ফাইনেন্সিয়েল সকাহ এটা প্ৰদান কৰিব। তাৰোপৰি এটা প্ৰগ্ৰেমো ওলাইছিলে, নেশ্যনেল পলিচি ফৰ ৰেয়াৰ ডিজিজ। অ'কে, ৰেয়াৰ ডিজিজৰ ক্ষেত্ৰত এটা নেশ্যনেল পলিচি ওলাইছিলে কেতিয়া? 2021। অ'কে, তো ইয়াৰ এষ্টাব্লিছমেণ্ট কৰাৰ পিছতো ৰেয়াৰ ডিজিজ হ'লে ফাইনেন্সিয়েল অকণমান অৰ্থনৈতিকভাৱে টকা পইচাৰ ফালৰ পৰা সকাহ দিয়াৰ পিছতো, বা এটা প্ৰগ্ৰেম ওলোৱাৰ পিছতো, NPRDৰ নিচিনা এটা প্ৰগ্ৰেম ওলোৱাৰ পিছতো অভাৰ 300 পেচেণ্টছ, 300জন ৰোগী, বিশেষকৈ চিলড্ৰেন, সৰু সুৰা ল'ৰা ছোৱালীবিলাকৰ লাইজোজোমেল ষ্ট'ৰেজ ডিছঅৰ্ডাৰ হোৱা দেখা গৈছে। অ'কে, আৰ লেফ্ট উইদাউট এছেঞ্চিয়েল মেডিকেল কেয়াৰ। এইটো যিটো লাইজোজোমেল ষ্ট'ৰেজ ডিছঅৰ্ডাৰ, এইটো ৰেয়াৰ ডিজিজৰ ক্ষেত্ৰত অহা দেখা যায়, যিটো বেছিকৈ এফেক্ট হৈছে চিলড্ৰেনবিলাক। অ'কে, তো জানো আহক লাইজোজোমেল ষ্ট'ৰেজ ডিছঅৰ্ডাৰ কি হয়। এবাউট লাইজোজোমেল ডিছঅৰ্ডাৰ, তো লাইজোজোমেল ডিছঅৰ্ডাৰ কি হয়? তাৰ ৰেয়াৰ জেনেটিক কণ্ডিশ্যনছ হয়। জেনেটিক কণ্ডিশ্যন মানে এইটো যিটো ডিছঅৰ্ডাৰ, এইটো যিটো বেমাৰ হয়, পিতৃ মাতৃৰ পৰা সন্তানলৈকে আহে। ডেট কজ আ বিল্ড আপ অফ টক্সিক মেটেৰিয়েলছ ইন ইয়'ৰ বডি চেলছ। আমাৰ বডি চেলবিলাকত, শৰীৰৰ যিবোৰ চেল আছে, কোষ আছে, সেই কোষবিলাকত কিছুমান টক্সিক মেটেৰিয়েলছ গ্ৰ' হোৱা দেখা যায় এই যেতিয়া বেমাৰটো হয়। কেনেকুৱা টক্সিক মেটেৰিয়েলছ? সেই টক্সিক মেটেৰিয়েলছবিলাকৰ নাম কি কি? গচাৰ পম্পে, ফেব্ৰি, MPS1, MPS2, মিউকোপলিছেকাৰিডোজিছ, মিউকোলিপিডোজিছ। অ'কে, এইবোৰ কিছুমান টক্সিক মেটেৰিয়েলছ আমাৰ শৰীৰৰ কোষবিলাকত বিল্ড আপ হোৱা দেখা পোৱা যায়। দ্য মেজৰিটি অফ দ্য লাইজোজোমেল ডিছঅৰ্ডাৰ আৰ কজ বাই মিউটেশ্যনছ ইন দ্য জিনছ এনক'ডিং অ লাইজোজোমেল এনজাইম। তো কিছুমান লাইজোজোমেল এনজাইমৰ দ্বাৰা এই বেমাৰটো জেনেটিকেলি আমাৰ শৰীৰত আহে। অ'কে, লাইজোজোমছ আৰ ইনভলভ উইথ ভেৰিয়াছ চেল প্ৰচেছেছ। দে ব্ৰেক ডাউন এক্সেছ অৰ ৱৰ্ন আউট চেল পাৰ্টছ। লাইজোজোম ডিছঅৰ্ডাৰ হ'লে, লাইজোজোম বেমাৰ হ'লে আমাৰ যিবোৰ চেল, কোষবিলাক কি হয়? ভাঙি যায়। অ'কে, কোষবিলাক ভাঙি গ'লে কি হ'ব? বডিটোৰ গ্ৰ'থ নহ'ব, ডেভেলপমেণ্ট নহ'ব, উইক হৈ যাব। পিপল উইথ লাইজোজোম ডিছঅৰ্ডাৰ্ছ লেক চাৰ্টেন এনজাইমেজৰ a substance that helps the enzyme work, enzyme activator or modifier. Okay, তো এই লাইজোজোম ডিছঅৰ্ডাৰ হ'লে আমাৰ যিবোৰ এনজাইমবোৰ লেক হোৱা দেখা যায়, মানে শৰীৰত কমি যায়। অ'কে, এনজাইমেজৰৰ কাম কি হয়? যিয়ে আমাক এনজাইম এক্টিভ কৰে। অ'কে, এনজাইমবিলাক মডিফাই কৰি থাকে। উইদাউট ফাংচনিং এনজাইমছ, body can't break down fats, sugars and other substances. এই এনজাইমবোৰনো কাম কি? কাম এইটোৱে, যদি আমাৰ এনজাইমবোৰৰ যদি আমাৰ কমি কৰি দিয়ে, মানে হ্ৰাস কৰি দিয়ে, এনজাইমবোৰ লাইজোজোম ডিছঅৰ্ডাৰ হৈ যদি এনজাইমৰ যদি পৰিমাণ যদি কমি যায়, তেনেহ'লে আমাৰ বডিত যিমানবোৰ ফেটছ আছে, চুগাৰ আছে, বা বেলেগ ছাবষ্টেঞ্চবোৰ আমি যেতিয়া খোৱাৰ লগত বডিৰ ভিতৰলৈ যায়, সেইবোৰ বডিটোৱে ভাঙি পেলাব নোৱাৰে, গুৰি কৰি পেলাব নোৱাৰে। আমি যেনেকৈ খোৱাৰ পিছত মুখলৈ বাকেল কেভিটিৰ দ্বাৰা ফুডখিনি আমাৰ পেটলৈ যায়,
স্মল ইণ্টেষ্টাইনত যায়, তাৰপিছত লাৰ্জ ইণ্টেষ্টাইনত যায়, তেনেকৈ চাইকেলটো চলি থাকে। তেতিয়ালৈকে আমাৰ ফুডখিনি ব্ৰেক ডাউন হৈ তেনেকৈ প্ৰচেছ এটাৰ জৰিয়তে আমাৰ এইটো ডাইজেশ্যন হৈ যায়। কিন্তু যদি এনজাইমৰ পৰিমাণ যদি হ্ৰাস হয় এই লাইজ'জমৰ ডিছঅৰ্ডাৰ ফলত, তেতিয়া কি হ'ব, ফেটছ বা চুগাৰবোৰ ভাঙি নাযাব, খোৱা বস্তুবোৰ ভাঙি নাযাব। অ'কে, তেতিয়া আমাৰ কি নহ'ব, হজম নহ'ব। ইফ দ'জ বিল্ড আপ ইন বডি দে কেন বি হাৰ্মফুল। যদি এই লাইজ'জম ডিছঅৰ্ডাৰ হয় তেনেহ'লে আমাৰ শৰীৰৰ বাবে বহুত হানিকাৰক, বিকজ dysfunctions of those organs where they accumulate and contribute to great morbidity or mortality. তো যদি লাইজ'জম ডিছঅৰ্ডাৰ হয় তেতিয়াহ'লে আমাৰ গোটেই ফাংচনছবোৰ, অৰ্গেনবিলাকৰ ফাংচনছবোৰ বন্ধ কৰি দিব। তাৰোপৰি ফাংচনবোৰৰ যিবোৰ অৰ্গেনবিলাকৰ ফাংচন যদি বন্ধ হৈ যায় তেনেহ'লে মানুহজনৰ মৃত্যু পৰ্যন্ত হ'ব পৰা চান্স আছে। অল লাইজ'জম ডিছঅৰ্ডাৰ এক্সেপ্ট হাণ্টাৰ চিণ্ড্ৰম, MPS 2 and Fabry disease are autosomal recessive disorders. হাণ্টাৰ চিণ্ড্ৰম, যাক MPS 2 বুলিও কোৱা হয়, যিটো মই অলপ আগতে কৈ গ'লোঁ, MPS 2 তাৰ আচল নামটো হাণ্টাৰ চিণ্ড্ৰম। আৰু ফেব্ৰি ডিজিজৰ বাহিৰে যিমানবোৰ টক্সিক মেটেৰিয়েলছ আছে সেইবোৰ যদি আমাৰ দেহত বিল্ড আপ হয়, দেহৰ কোষবিলাকত যদি বিল্ড আপ হয় তেনেহ'লে সেইবোৰ কি হ'ব, আমাৰ জেনেটিকেলি আহিব, মানে পিতৃ মাতৃৰ পৰা সন্তানলৈকে আহিব। This means both parents must carry the abnormal gene that prevents the body from making an enzyme with normal activity. তো ক'লোৱে যে এই MPS 2 আৰু ফেব্ৰি ডিজিজৰ বাহিৰে বাকী যিবোৰ টক্সিক মেটেৰিয়েলছ সেইবোৰ যদি আমাৰ দেহত বিল্ড আপ হয় তেনেহ'লে সেই বিল্ড আপ হোৱাৰ কাৰণটো হৈছে পেৰেণ্টছৰ পৰা যদি সেই জেনেটিকেলি বস্তুবোৰ আমাৰ দেহত, সন্তানৰ দেহত সোমাই যায়। অ'কে, লাইজ'ম ডিছঅৰ্ডাৰ্ছ ইউজুৱেলি এপিয়াৰ ডিউৰিং প্ৰেগনেঞ্চি অৰ চুন আফটাৰ বাৰ্থ। তো লাইজ'ম ডিছঅৰ্ডাৰ কেতিয়া হ'ব পাৰে, সন্তানৰ গাত যেতিয়া প্ৰেগনেঞ্চি টাইমটোত, অ'কে, মাতৃৰ পৰা সন্তানৰ দেহলৈ যাব পাৰে আৰু সন্তানৰ জন্ম হোৱাৰ পিছতো এই ৰোগটোৱে দেখা দিব পাৰে সন্তানৰ গাত। মোৰ ৰেয়াৰলি এডাল্টছ মে ডেভেলপ লাইজ'ম ডিছঅৰ্ডাৰ। এডাল্টছসকলৰ দেহত মানে ৰেয়াৰলি লাইজ'ম ডিছঅৰ্ডাৰ্ছ দেখা দিয়ে, কিন্তু বহুত ৰেয়াৰলি। অ'কে, কাৰণ লাইজ'ম ডিছঅৰ্ডাৰ যদি কোনোবা পেৰেণ্টছৰ থাকে তেতিয়া সন্তানৰ দেহত ডিউৰিং প্ৰেগনেঞ্চি বা আফটাৰ বাৰ্থতে মানে ডেভেলপ হৈ যায়। এডাল্টছৰ ক্ষেত্ৰত এডাল্টছ হোৱাৰ লগে লগে, চাইল্ডটো এডাল্ট হোৱাৰ লগে লগে ৰেয়াৰলিহে এই লাইজ'ম ডিছঅৰ্ডাৰটো শৰীৰত দেখা দিয়ে। পিপল ইউজুৱেলি হেভ মোৰ চেভাৰ কেছেছ ৱেৰ এন LSD starts early and more mild cases when an LSD starts later. তো বিশেষকৈ এই LSD মানে লাইজ'ম ডিছঅৰ্ডাৰটো সন্তানৰ জন্মৰ ফাৰ্ষ্টতেই মানে দেখা পোৱা যায়। অ'কে, ইয়াৰ ট্ৰিটমেণ্ট কি? দেৰ আৰ ন' কিউৰছ ফৰ লাইজ'জমেল ষ্ট'ৰেজ ডিছঅৰ্ডাৰ্ছ। অ'কে, এই ডিছঅৰ্ডাৰটো, লাইজ'জমেল ডিছঅৰ্ডাৰটো যিহেতু ৰেয়াৰ হয়, একেবাৰে নহয় প্ৰায়, তাৰ ট্ৰিটমেণ্টটো এতিয়ালৈকে ওলাব পৰা নাই। But treatments can help you to manage your symptoms and lessen damage to organs and tissue. কিন্তু ইয়াৰ যদি ট্ৰিটমেণ্ট ওলায় তেনেহ'লে আমাৰ চিমটমছবোৰ আগতে আমি গম পাম আৰু অৰ্গেনছ বা টিস্যুবিলাকৰ ডেমেজ হৈ গ'লে, ডেমেজ যদি হৈ থাকে লাহে লাহে, তেতিয়া আমি ট্ৰিটমেণ্টৰ দ্বাৰা সেইবোৰ মেনেজ কৰিব পাৰিম, সেইবোৰ নোহোৱা কৰিব পাৰিম। নেক্সট আহোঁ টপিক কেস্পিয়ান গুল। এইটো এটা চৰাই হয়। ই কিয় নিউজত আছে? Kozhikode based ornithologist has reported the sighting of a rare migratory bird, Caspian gull. তো Kozhikode based ornithologist যিয়ে কেস্পিয়ান গুলক, যাৰ চাইণ্টিফিক নেম হৈছে লাৰুছ খেচিননাছ। অ'কে, খেচিননাছ এই বাৰ্ডটোৰ, কেস্পিয়ান গুলৰ চাইণ্টিফিক নেম লাৰুছ কাচিননাছ। অ'কে, তো এই মাইগ্ৰেটৰী বাৰ্ড হয় এটা, ফৰ দ্য ফাৰ্ষ্ট টাইম ইন কেৰেলা, আৰু কেৰেলাত প্ৰথমবাৰৰ বাবে দেখা পোৱা গৈছে এই বাৰ্ডটো। ওচৰত আপুনি ইমেজখন চাব পাৰে, ইমেজখন, আৰু কালিও মই এটা বাৰ্ডৰ নাম কৈছিলোঁ, চেবাইন্স গুল। অ'কে, ইয়াৰ নিচিনাই প্ৰায় দেখি, কিন্তু চেবাইন্স গুলটো অকণমান আমাৰ পিজনৰ নিচিনা, পাৰ চৰাইৰ নিচিনা, কিন্তু এইটো পাৰ চৰাইৰ নিচিনা নহয় হ'ল। তো এইটো হৈছে
কেস্পিয়ান গুল সেইটো আছিলে চেবাইনছ গুলৰে এটা হেৰি হয় স্পিচিছ হয় ওকে এইটো কেস্পিয়ান গুল আৰু সেইটো হৈছে চেবাইনছ গুল আৰু ইয়াক কেস্পিয়ান গুলক প্ৰথমবাৰৰ বাবে কেৰালাত দেখা পোৱা গৈছে সেইকাৰণে নিউজত আছে এতিয়া চাওঁ আহক কেস্পিয়ান গুলৰ কেইটামান ইম্পৰ্টেণ্ট পইণ্টছ ইজ এ মনোটাইপিক লাৰ্জ হোৱাইট হেডেড গুল এণ্ড ইট ইজ ওৱান অফ দ্য ৰেয়াৰেষ্ট গুল টু বি চিন ইন ইণ্ডিয়া তো ইণ্ডিয়াত মানে প্ৰায় ইয়াক দেখা পোৱা নাযায় ওকে মূৰটো অকণমান ৰঙা হয় ডাঙৰ হয় ওকে তো এইটো হৈছে তাৰ ফিজিকেল ষ্ট্ৰাকচাৰ ইয়াৰ হেবিটেট যদি চাওঁ ই ক'ত থাকি ভাল পায় ইট টিপিকেলি নেষ্ট অন ফ্লেট ল' লাইং গ্ৰাউণ্ড নিয়াৰ ৱাটাৰ তো ফ্লেট এৰিয়াত থাকে ফ্লেট এৰিয়াত নেষ্ট বনাই পেলাই থাকে যিবোৰ ৱাটাৰৰ কাষৰ যিবোৰ গ্ৰাউণ্ড তাতে ইয়াক দেখা পোৱা যায় ডিউৰিং দ্য ব্ৰিডিং ছিজন দ্য স্পিচিছ নেষ্ট নিয়াৰ লেক ছাৰাউণ্ডেড বাই ৰেড বেডছ ইন ষ্টেপ and semi-desert Central Asia rivers and grassy and shrubby river island. তো যেতিয়া ব্ৰিডিং ছিজন হয় ইয়াৰ তেতিয়া সি ছেমি ডিজাৰ্ট এৰিয়াত গুচি যায়গৈ যেনেকৈ চেণ্ট্ৰেল এছিয়াৰ ৰিজনত গুচি যায়গৈ চেণ্ট্ৰেল এছিয়াৰ ৰিজন যেনেকৈ ইৰাণ UAE এইবোৰ ছেমি ডিজাৰ্ট এৰিয়া সেই এইবোৰ জেগালৈ গুচি যায়গৈ তাৰোপৰি ৰিভাৰ্ছৰ ওচৰতো গুচি যায় যিবোৰ গ্ৰাছী লেণ্ড শ্ৰাবি ৰিভাৰ আইলেণ্ডৰ ওচৰতো ব্ৰিডিং কৰিবলৈ গুচি যায় ই কি খায় ইটছ ডায়েট কনজিষ্ট অফ ফিছ খাই ভাল পায় ৰিভাৰৰ ওচৰত থাকি ভাল পায় ৱাটাৰৰ ওচৰত থাকি ভাল পায় ফিছ খাই ভাল পায় ইনভাৰ্টেব্ৰেটছ ইনক্লুডিং ইনছেক্টছ মলিস্কছ এটচেট্ৰা তো এইবোৰ ই খাই ভাল পায় অ'কে ফিছ ইনছেক্টছ এইবোৰ খাই ভাল পায় ইট ইজ ভেৰি ডিফিকাল্ট টু আইডেণ্টিফাই চিন্স ইট ক্ল'জলি ৰিজেম্বলছ দ্য ষ্টেপেগুল তো ষ্টেপেগুল আৰু ইয়াৰ কেস্পিয়ান গুলৰ যিটো ফিজিকেল ষ্ট্ৰাকচাৰ একেই হয় কালাৰো একে হয় ছেইম একে হয় তো মানে আইডেণ্টিফাই কৰিবলৈ এইটো টান হৈ যায় যে কোনটো ইয়াৰে কোনটো ষ্টেপেগুল হয় বা কোনটো কেস্পিয়ান গুল হয় তো মানে অকণমান ৰিজেম্বলছ কৰিবলৈ আইডেণ্টিফাই কৰিবলৈ টান হৈ যায় যিহেতু ইহঁতৰ চিমিলাৰিটিজ আছে দ্য কেস্পিয়ান গুল ইউজুৱেলি ফাউণ্ড ইন চেণ্ট্ৰেল এছিয়া বিশেষকৈ চেণ্ট্ৰেল এছিয়াত পোৱা যায় ভিজিটছ নৰ্থ ৱেষ্টাৰ্ণ ইণ্ডিয়া ছাচ এজ গুজৰাট ইন উইণ্টাৰ আৰু গুজৰাটত উইণ্টাৰ ছিজনত ইণ্ডিয়ালৈকে আহে দে মুভ ফ্ৰম প্ৰায় নাহে উইণ্টাৰতহে কেতিয়াবা গুজৰাটত দেখিবলৈ পোৱা যায় দে মুভ ফ্ৰম ব্লেক চি টু কেস্পিয়ান চি ই ক'ৰ পৰা ক'লৈ মুভ কৰে ব্লেক চিৰ পৰা কেস্পিয়ান চিলৈ মুভ কৰে ব্লেক চি ক'ত আছে দেখা পাইছে চাগে চেণ্ট্ৰেল এছিয়া দেন টু চাউদাৰ্ণ এণ্ড ইষ্টাৰ্ণ কাজাখস্তান এণ্ড ৱেষ্টাৰ্ণ চাইনা তাৰপিছত চাউদাৰ্ণ ইষ্টাৰ্ণ কাজাখস্তান তাৰপিছত ক'লৈ উৰা মাৰে ৱেষ্টাৰ্ণ চাইনালৈকে দে উইণ্টাৰ ইন চাইনা এণ্ড আফ্ৰিকা আৰু সিহঁতে উইণ্টাৰ ছিজনত এছিয়া আৰু আফ্ৰিকাত থাকে ট্ৰেডিশ্যনেলি ইটছ উইণ্টাৰিং এৰিয়াজ আৰ ফ্ৰম ইষ্টাৰ্ণ মেডিটেৰিয়ান চি টু দ্য পাৰ্চিয়ান গাল্ফ আৰু যেতিয়া উইণ্টাৰ ছিজন হয় উইণ্টাৰত সি ক'ত থাকে ইষ্টাৰ্ণ মেডিটেৰিয়ান চি বা পাৰ্চিয়ান গাল্ফ এইবোৰ ৰিজনত থাকে এণ্ড ৱেষ্টাৰ্ণ ইণ্ডিয়া বাট ইনক্ৰিজিং নাম্বাৰ্ছ নাও ডিছপাৰ্ছ ইনটু ইউৰোপ ইনটু কাণ্ট্ৰিজ ছাচ এজ ছুইডেন নৰৱে ডেনমাৰ্ক তাৰোপৰি এইবোৰ ই উইণ্টাৰ হ'লে ক'ত বেছিকৈ থাকিবলৈ ভাল পায় ইউৰোপ ছুইডেন নৰৱে ডেনমাৰ্ক এইবোৰ কাণ্ট্ৰিত থাকি ভাল পায় আৰু যদি কনজাৰ্ভেশ্যন ষ্টেটাছ চাওঁ IUCNত ইয়াক লিষ্ট কনচাৰ্ণ হিচাপে ৰখা হৈছে মানে ইয়াৰ পপুলেশ্যন সৰহভাগেই আছে নেক্সট চাওঁ মাৰ্কোচুৰ অ'কে কি হয়নো এইটো টেগটো মাৰ্কোচুৰনো কি হয় চাওঁ আহক এইটো কিয় নিউজত আছে যে প্ৰাইম মিনিষ্টাৰ মোদীৰ ৰিচেণ্টলি পেৰাগুৱেৰ যিজন প্ৰেছিডেণ্ট হয় ইণ্ডিয়া ভিজিট কৰিছে আৰু প্ৰাইম মিনিষ্টাৰ মোদীয়ে কয় যে ইণ্ডিয়া আৰু পেৰাগুৱে একেলগে কাম কৰিব আৰু যিটো প্ৰেফাৰেঞ্চিয়েল ট্ৰেড এগ্ৰিমেণ্ট দুয়োখন দেশৰ মাজত ছাইন হৈছে সেই এগ্ৰিমেণ্টটো এক্সপাণ্ড কৰিবলৈ চাব উইথ দ্য ট্ৰেডিং ব্লক মাৰ্কোচুৰ অ'কে মাৰ্কোচুৰৰ লগত লগ লাগি ইণ্ডিয়া আৰু পেৰাগুৱে দুয়োখন কাণ্ট্ৰিয়ে প্ৰেফাৰেঞ্চিয়েল ট্ৰেড এগ্ৰিমেণ্টটো এক্সপাণ্ড কৰিবলৈ বিচাৰিব এতিয়া মাৰ্কোচুৰ কি হয় দ্য চাউদাৰ্ণ কমন মাৰ্কেট এটা মাৰ্কেট হয় মাৰ্কোচুৰ ফৰ ইটছ স্পেনিছ ইনিচিয়েলছ এজ ইজ আ চাউদাৰ্ণ আমেৰিকান ৰিজনেল ইকনমিক অৰ্গেনাইজেশ্যন এইটো এটা চাউথ আমেৰিকান ইকনমিক অৰ্গেনাইজেশ্যন হয় অ'কে মানে ট্ৰেডৰ লগত জড়িত বেহা বেপাৰৰ লগত জড়িত ইয়াক ক্ৰিয়েট কৰা হৈছে এষ্টাব্লিছ কৰা হৈছিলে 1991 চনত এখন ট্ৰিটি দ্বাৰা সেই ট্ৰিটিখন কি ট্ৰিটিখনৰ নাম হৈছে
ট্ৰিটি অফ আজেঞ্চিয়ান অ'কে ট্ৰিটি অফ আজেঞ্চিয়ান চাইন কৰি পেলাই 1991ত ইয়াক এষ্টাব্লিছ কৰা হৈছিল ইয়াৰ অবজেক্টিভ যদি চাওঁ ফেচিলিটিং দ্য ফ্ৰী মুভমেণ্ট অফ গুডছ ছাৰ্ভিচ কেপিটেল এণ্ড পিপল এমাং দ্য মেম্বাৰ কাণ্ট্ৰিজ মাৰ্কোচুৰৰ আণ্ডাৰত যিকেইখন মেম্বাৰ কাণ্ট্ৰিজ আছে সেই মেম্বাৰ কাণ্ট্ৰিজখনে ইখনে সিখন দেশৰ লগত গুডছবিলাক শ্বেয়াৰ কৰিব পাৰিব ইম্পৰ্ট কৰিব পাৰিব এক্সপৰ্ট কৰিব পাৰিব আমদানি ৰপ্তানি কৰিব পাৰিব কেপিটেল শ্বেয়াৰ কৰিব পাৰিব অ'কে মানুহবোৰো ইখন দেশৰ পৰা সিখন দেশলৈ ফ্ৰীলি মুভমেণ্ট কৰিব পাৰিব তাত কোনো বাধ্যবাধকতা নাই অ'কে তো এইকেইটাই হৈছে মাৰ্কোচুৰৰ মেইন অবজেক্টিভ অ'কে ইয়াৰ মেম্বাৰ কাণ্ট্ৰিকেইখন চাওঁ সেইকেইটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় এইটো আপোনালোকে মনত ৰাখিবই পাৰিলে সেই মেম্বাৰ কাণ্ট্ৰিকেইখন হৈছে আৰ্জেণ্টিনা ব্ৰাজিল পেৰাগুৱে আৰু উৰুগুৱে অ'কে এইকেইখন হৈছে মেম্বাৰ কাণ্ট্ৰি অৰিজিনেলি এতিয়া বৰ্তমানে আছে আৰ্জেণ্টিনা ব্ৰাজিল পেৰাগুৱে আৰু উৰুগুৱে এটা মষ্ট ইম্পৰ্টেণ্ট আপোনালোকে চাই থৈ দিব আৰু মাৰ্কোচুৰ বাৰু নিউজত আছে কি হয় ইয়াৰ কাম কি মেইন অবজেক্টিভ কি সেইকেইটাও আপোনালোকে চাই থৈ দিব তাৰোপৰি বলিভিয়া এণ্ড ভেনিজুৱেলা জইণ্ট ইট লেটাৰ এইকেইখন দেশৰ পিছত পেৰাগুৱে উৰুগুৱে এইকেইখন দেশৰ পিছত বলিভিয়া আৰু ভেনিজুৱেলাই পিছলৈ জইন কৰে কিন্তু ভেনিজুৱেলাক ডিচেম্বৰ 1, 2016ত ছাছপেণ্ড কৰি দিয়া হয় অ'কে মানে ভেনিজুৱেলাক 2016ৰ পৰা আঁতৰাই দিয়া হয় মাৰ্কোচুৰৰ পৰা মাৰ্কোচু অলছ' কাউণ্টছ চিলি কলম্বিয়া ইকুৱেডৰ গুৱানা পেৰু চাৰিনেম এজ এছ'চিয়েট মেম্বাৰ্ছ মাৰ্কোচুৰে চিলি কলম্বিয়া ইকুৱেডৰ গুৱানা পেৰু চাৰিনেম এইকেইখন দেশক নিজৰ এছ'চিয়েট মেম্বাৰ হিচাপে ৰাখিছে পাৰ্মানেণ্ট নহয় এছ'চিয়েট মেম্বাৰ হিচাপে ৰাখিছে অ'কে ইয়াৰ হেডকোৱাৰ্টাৰ্ছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট চাই থৈ দিব মণ্টেভিডিঅ' উৰুগুৱে অ'কে ইটছ অফিচিয়েল ৱৰ্কিং লেংগুৱেজ আৰু স্পেনিছ এণ্ড পৰ্টুগিজ তো ইয়াৰ যিটো লেংগুৱেজ অফিচিয়েল লেংগুৱেজ ইয়াৰ যিবোৰ কি কওঁ নটিছ হওক বা এইবোৰ ডাটাবোৰ কেনেকুৱা লেংগুৱেজত শ্বেয়াৰ কৰা হয় স্পেনিছ লেংগুৱেজ আৰু পৰ্টুগিজ লেংগুৱেজত অ'কে ইংলিছত শ্বেয়াৰ কৰা নহয় আমেৰিকান ইংলিছ বা ব্ৰিটিছ ইংলিছ কোনোটোৱে মানে ইউজ নকৰে স্পেনিছ বা পৰ্টুগিজ এইকেইটা লেংগুৱেজ ইউজ কৰে ইয়াৰ যদি গভৰ্নেন্স চাওঁ দ্য ব্লকছ হায়েষ্ট ডিচিশ্যন মেকিং বডি দ্য কমন মাৰ্কেট কাউন্সিল এটা মাৰ্কেট কাউন্সিল হয় provides a high level forum for free coordinating foreign and economic policy. The group consists of foreign and economic minister for each member state. আৰু এই যিটো মাৰ্কোচুৰৰ গ্ৰুপটোত মেম্বাৰ ষ্টেট কেইখনৰ যিজন ফৰেইন মিনিষ্টাৰ হওক ইকনমিক মিনিষ্টাৰ সেই মাৰ্কোচুৰৰ মেম্বাৰ ষ্টেট কেইখনৰ গ্ৰুপটোত থাকে অ'কে মানে প্ৰত্যেকখন মেম্বাৰ ষ্টেটৰ প্ৰত্যেকখন মেম্বাৰ কাণ্ট্ৰিৰ যিবোৰ ফৰেইন মিনিষ্টাৰ আৰু ইকনমিক মিনিষ্টাৰে মানে দেশখনৰ হৈ পেলাই কাম কৰে অৰ্ডাৰ ইকুইভেলেণ্ট এণ্ড ডিচিশ্যন আৰ মেড বাই কনচেন্স দ্য গ্ৰুপ প্ৰেচিডেঞ্চি ৰোটেটছ এভৰি 6 months আৰু এই গ্ৰুপটোৰ প্ৰেচিডেঞ্চিপটো এভৰি 6 months ৰোটেট হয় অ'কে প্ৰথমতে উৰুগুৱেক যদি লয় তাৰপিছত পেৰাগুৱে ল'ব তাৰপিছত বলিভিয়াই ল'ব তেনেকৈ 6 months পিছত মেম্বাৰশ্বিপটো ৰোটেট হৈ থাকে অ'কে ইট ইজ দ্য 4th largest integrated market after the European Union, North American Free Trade Agreement and ASEAN. European Union, North American Free Trade Agreement আৰু ASEANৰ পিছতে মাৰ্কোচুৰ আহে India and Mercosur signed a preferential trade agreement ETA in 2004 আৰু ইণ্ডিয়া আৰু মাৰ্কোচুৰে 2004ত মাৰ্কোচুৰৰ যিবিলাক কাণ্ট্ৰি আছে কাণ্ট্ৰি নেশ্যন আছে সেইবোৰৰ লগত ইণ্ডিয়াই 2004ত প্ৰেফাৰেঞ্চিয়েল ট্ৰেড এগ্ৰিমেণ্ট চাইন কৰে প্ৰেফাৰেঞ্চিয়েল ট্ৰেড এগ্ৰিমেণ্ট মিনছ ইণ্ডিয়াই মাৰ্কোচুৰৰ কাণ্ট্ৰিবিলাকৰ লগত কি কৰিব পাৰিব গুডছ ইম্পৰ্ট কৰিব পাৰিব এক্সপৰ্ট কৰিব পাৰিব বেহা বেপাৰ কৰিব পাৰিব তাত কোনো ধৰণৰ টেক্স নালাগে অ'কে ফ্ৰী ট্ৰেড হ'ব তাৰোপৰি ইণ্ডিয়াৰ মানুহ সেই পেৰাগুৱে বা উৰুগুৱেৰ মানুহবোৰ ইণ্ডিয়ালৈ অহা যোৱা কৰিব পাৰিব অ'কে তাতে মানে অকণমান সকাহ দিয়া হ'ব পিপলছ বা গুডছবিলাক এক্সপৰ্ট ট্ৰেডৰ ক্ষেত্ৰত সেইটোৱে হৈছে প্ৰেফাৰেঞ্চিয়েল ট্ৰেড এগ্ৰিমেণ্ট অ'কে এইখিনিয়ে আছিলে মাৰ্কোচুৰৰ ওপৰত নেক্সট আহোঁ নেশ্যনেল চেণ্টাৰ ফৰ ডিজিজ ইনফৰ্মেটিক্স এণ্ড ৰিচাৰ্চ এইটো নিউজত কিয় আছে পাব্লিক
primary health centers are better prepared for diabetes and hypertension care for sub-centers, community health centers, and sub-district hospitals. A study undertaken by National Center for Disease Informatics and Research, Bangalore has found. তো যিবোৰ পাব্লিক প্ৰাইমেৰী হেল্থ চেণ্টাৰ্ছ আছে যেনেকৈ চাব চেণ্টাৰ্ছ তাৰ আণ্ডাৰত হওক বা চাব ডিষ্ট্ৰিক্ট হস্পিটেল, এইবোৰত কি কৰা হৈছে ডায়েবেটিছ বা হাইপাৰ টেনশ্যনৰ ক্ষেত্ৰত কিছুমান কেয়াৰ আগবঢ়োৱা হৈছে। এতিয়া চাওঁ আহক ইয়াৰ বিষয়ে। ইট ইজ এ পাৰ্মানেণ্ট ইনষ্টিটিউশ্যন অফ দ্য ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ ICMR। তো এইটোতো পাৰ্মানেণ্ট ইনষ্টিটিউট হয় আৰু ই কাৰ আণ্ডাৰত আহে? ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ ICMRৰ আণ্ডাৰত আহে। এটা অট'নমাছ অৰ্গেনাইজেশ্যন হয় আৰু কোনটো ডিপাৰ্টমেণ্ট হয় সেইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট, চাই থৈ দিব। যিটো নেশ্যনেল কেয়াৰ ফৰ ডিজিজ ইনফৰ্মেটিক্স এণ্ড ৰিচাৰ্চ, এইটো আহে ডিপাৰ্টমেণ্ট অফ হেল্থ ৰিচাৰ্চ আৰু মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ। এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট, আপোনালোকে চাই থৈ দিব যে কোনটো ডিপাৰ্টমেণ্ট আৰু কোনটো মিনিষ্ট্ৰিৰ আণ্ডাৰত আহে। ইয়াৰ লোকেশ্যন যদি চাওঁ, লোকেশ্যন হৈছে বেংগালুৰু, কৰ্ণাটকা। It is one of its kind of unique institution which utilizes information science for health research as its integral component. তো ইয়াৰ কি এইম যদি চাওঁ বা ইয়াৰ মেইন প্ৰিন্সিপাল কি হয়, কিছুমান চাইণ্টিফিক ইনফৰ্মেশ্যন যেনেকৈ হেল্থ ৰিচাৰ্চৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় ইয়াৰ দ্বাৰা। ইয়াৰ অবজেক্টিভ যদি চাওঁ তেনেহ'লে ইটছ এইম টু ছাষ্টেইন এণ্ড ডেভেলপ a national research database on cancer, diabetes, radiovascular disease, and stroke through recent advance in electronic information technology. Electronic information technology দ্বাৰা এই বডিটোৱে কি কৰে, কিছুমান ডাটাবেছ কালেক্ট কৰে। কেনেকুৱা ধৰণৰ ডাটাবেছ কালেক্ট কৰে? কোনবোৰ বেমাৰৰ ক্ষেত্ৰত, কেঞ্চাৰ হওক, ডায়েবেটিছ হওক, কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজ হওক, ষ্ট্ৰ'ক হওক, এইবোৰ বেমাৰৰ ক্ষেত্ৰত ইলেক্ট্ৰনিক ইনফৰ্মেশ্যনৰ যোগেদি, টেকন'লজিৰ যোগেদি ডাটাবেছ প্ৰস্তুত কৰে। উইথ এ নেশ্যনেল কলাবৰেশ্যন নেটৱৰ্ক চ' এজ টু আণ্ডাৰটেক আইজিঅ'লজিকেল এণ্ড এপিডেমিঅলজিকেল, ক্লিনিকেল এণ্ড কণ্ট্ৰল ৰিচাৰ্চ ইন দিছ এৰিয়াজ। অ'কে, দিছ চেণ্টাৰ ক্ল'জলি ৱৰ্কছ উইথ দ্য মিনিষ্ট্ৰি অফ হেল্থ। মিনিষ্ট্ৰি অফ হেল্থৰ লগত কাম কৰে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড আদাৰ চেণ্ট্ৰেল ষ্টেট গভৰ্ণমেণ্ট। তাৰোপৰি চেণ্ট্ৰেল মিনিষ্ট্ৰীৰ লগতো কাম কৰে, তাৰোপৰি ষ্টেট গভৰ্ণমেণ্টৰ মিনিষ্ট্ৰীৰ লগতো কাম কৰে। or other agencies to provide or plan to provide baseline information and technically help in designing, monitoring, evaluating control programs and activities. Okay, technically এইবোৰ বেমাৰৰ ওপৰত ৰিচাৰ্চ ডাটাবেছ ডিজাইন কৰা হয়, মনিটৰ কৰা হয় যে এই যিবোৰ ডিজিজ হৈ আছে মানুহবোৰৰ লগত, মানুহবোৰৰ দেহত, তো কেনেকুৱা ধৰণে হৈ আছে। আৰু যেনেকৈ ষ্ট্ৰক এতিয়া বেছি পৰিমাণে হাৰ্ট এটেক হোৱা দেখা যায়, কিয় হৈ আছে, তো সেইবোৰ আৰু কিমান মানে কোনখন ষ্টেটত কিমান হাৰ্ট এটেক হৈ আছে, কোনখন ষ্টেটত কোনটো ডিজিজ বেছি পৰিমাণে হৈছে, তো সেইবোৰ চব ডাটাবেছ কালেক্ট কৰে। অ'কে, দ্য চেণ্টাৰ এনকাৰেজেছ এণ্ড এক্সটেণ্ডছ technical support to all central, regional, state medical institutions and medical colleges, non-governmental, private centers for constituting and establishing data collection. তো সেই যিবোৰ বেমাৰ আছে মানুহৰ দেহত, সেইবোৰ যিবোৰ বেমাৰ হয় আৰু সেই ষ্টেট ৱাইজ কেতিয়া ক'ত কোনটো বেমাৰ কোনখন দেশত বেছিকৈ, কোনখন ষ্টেটত বেছিকৈ হৈ আছে, অ'কে, কাৰণটো কি, এই গোটেইবোৰ এই প্ৰগ্ৰেমটোৱে চালি চায়। তাৰোপৰি অকল চেণ্ট্ৰেল পাৰ্টতে নহয়, ষ্টেটৰ ভিতৰতো যায়, গাঁও এলেকাবিলাকতো যায়, ৰিজনেলতো যায়। অ'কে, তাৰোপৰি যিবোৰ গভৰ্ণমেণ্টেল মেডিকেল কলেজ আছে, নন গভৰ্ণমেণ্টেল প্ৰাইভেট চেণ্টাৰ্ছবিলাকো আছে, তাৰ পৰাও ডাটা সিহঁতে কালেক্ট কৰে। ইউজ অফ দ্য ইণ্টাৰনেল এণ্ড ইলেক্ট্ৰনিক ইনফৰ্মেশ্যন নেটৱৰ্কিং উইল বি এ ৰেগুলাৰ ফিচাৰ। আৰু কিহৰ দ্বাৰা সিহঁতে এই ডাটাবোৰ কালেক্ট কৰে? ইণ্টাৰনেটৰ মাধ্যমেৰেও ইউজ কৰি পেলাই ডাটা কালেকশ্যন কৰে। তাৰোপৰি ইলেক্ট্ৰনিক ইনফৰ্মেশ্যন নেটৱৰ্কিঙৰ দ্বাৰাও ডাটা কালেকশ্যন কৰে। ইট এডভান্স ইন কমিউনিকেশ্যন এণ্ড ইলেক্ট্ৰনিক ইনফৰ্মেশ্যন টেকনলজি ডেভেলপ দ্য ইমাৰ্জিং ফিল্ড অফ হেল্থ ডিজিজ ইনফৰ্মেটিক্স এণ্ড ডেভেলপ ছফ্টৱেৰ মডিউলছ ফৰ ডাটা কেপচাৰিং এনালাইজ। আৰু এই প্ৰগ্ৰেমটোৱে কি কৰে যে বিভিন্ন ধৰণৰ ইলেক্ট্ৰনিক ইনফৰ্মেশ্যন টেকনলজিৰ দ্বাৰা
হেল্থ বা ডিজিজ ৰিলেটেড সেইবোৰ ডাটাবোৰ কালেক্ট কৰে। তাৰোপৰি কিছুমান ছফ্টৱেৰ মডিউলছো ডেভেলপ কৰিছে ডাটা কেপচাৰিং আৰু এনালাইচিং কৰাৰ ক্ষেত্ৰত। নেক্সট আহোঁ ৰায়গড় ফৰ্ট। ৰায়গড় ফৰ্টটো কিয় নিউজত আছে? দ্য আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া এণ্ড দ্য ৰায়গড় ডেভেলপমেণ্ট অথৰিটিজ জইণ্ট এক্সিবিশ্যন ৰিচেণ্টলি আনআৰ্থেড আ য়ন্ত্ৰৰাজ এষ্ট্ৰলেব এট ৰায়গড় ছত্ৰপতি শিৱাজী মহাৰাজ কেপিটেল ফৰ্ট। তো ৰায়গড় ফৰ্টটো হৈছে ছত্ৰপতি শিৱাজী মহাৰাজৰ এটা কেপিটেল ফৰ্ট হয়। অ'কে, কেপিটেল ফৰ্ট হয় আৰু ইয়াক আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই আৰু ৰায়গড় ডেভেলপমেণ্ট অথৰিটিয়ে একেলগে এক্সকেভেশ্যন কৰিছে, মাটিত খান্দি পেলাই এটা বস্তু পাইছে আৰু সেই বস্তুটোৰ নাম কি? য়ন্ত্ৰৰাজ। ইয়াক এষ্ট্ৰলেব বুলিও কোৱা হয়। ক'ত পাইছে? এই ছত্ৰপতি শিৱাজী মহাৰাজৰ যিটো কেপিটেল ফৰ্ট ৰায়গড় ফৰ্টৰ এক্সিবিশ্যন কৰোঁতে। এইটোৱে হৈছে ৰায়গড় ফৰ্ট। ইয়াতে দেখিবলৈ পাইছে চাগে বহুত ওখ ওখ ফৰ্ট ৱালছবোৰ আছে। অ'কে, ফৰ ডিফেন্সিভ, যদি এনিমিবিলাক নাহিবৰ কাৰণে এইবোৰ ৱালবিলাক বনোৱা দেখা গৈছিলে আগতে ৰজা মহাৰাজাৰ দিনত। তো এইটোৱে হৈছে এষ্ট্ৰলেব বা য়ন্ত্ৰৰাজ। অ'কে, তো ইয়াৰ কাম কি সেইটো জানি লওঁ। ইয়াৰ কাম এইটোৱে যে ৰজা মহাৰাজাৰ দিনত যেতিয়া আমাৰ ঘড়ী ওলোৱা নাছিলে বা কম্পাছ ওলোৱা নাছিলে, তেতিয়া সেই দিনত কি কৰিছিলে ৰজা মহাৰাজাবিলাকে লেটিটিউড জুখিবলৈ, অ'কে, বা যিবোৰ আমাৰ এষ্ট্ৰনমিকেল বডিজ আছে, ছান হওক মুন হওক, তো সিহঁতে কোনফালে মানে লোকেশ্যনটো ক'ত আছে, অ'কে, টাইমটো চাবলৈ, অ'কে, তো সেইবোৰ চাবলৈ কি কৰা হৈছিলে? এই এষ্ট্ৰলেবটো ইউজ কৰা হৈছিলে। অ'কে, মানে ই এটা কম্পাছৰ নিচিনা কাম কৰিছিলে। মানে দেখুওৱা হৈছে এইজন মানুহ ই কি কৰি আছে যে এষ্ট্ৰলেবটো কেনেকৈ ঘূৰাই পেলাই তেনেকৈ এই যিবোৰ চেলেষ্টিয়েল বডি, চেলেষ্টিয়েল বডিৰ লোকেশ্যনটো চাইছে। তো চেলেষ্টিয়েল বডিৰ যদি লোকেশ্যন চায় তেতিয়াহ'লে আপুনি ধৰক ৱাটাৰ বডি এখন আছে, ৱাটাৰ বডিৰ মাজত আছে বা সমুদ্ৰ পৃষ্ঠৰ একেবাৰে মাজত আছে, সমুদ্ৰ পৃষ্ঠৰ ওপৰত আছে। সেই ধ্ৰুৱতৰা আগৰ দিনত কি কৰিছিল যে ধ্ৰুৱতৰাৰ বা সন্ধ্যা তৰাৰ মাধ্যমেৰে উত্তৰ দিশটো ওলাইছিলে। অ'কে, ধ্ৰুৱতৰা যোনফালে থাকিব মানে উত্তৰ দিশে ধ্ৰুৱতৰা ওলোৱা দেখা যায়, তো সেইফালেই উত্তৰ দিশটো হ'ব। তো তেনেকেই মানে এই এষ্ট্ৰলেবটো বা যন্ত্ৰযানটোৰ এইটোৱে কাম আছিলে যে আমাৰ যিবোৰ চেলেষ্টিয়েল বডি, তৰা হওক, নক্ষত্ৰ, সূৰ্য, চন্দ্ৰমা, তো ইহঁতৰ লোকেশ্যনটো কোনফালে আছে সেইটো তেনেকৈ লোকেশ্যনটো ওলোৱা কাম কৰে। তাৰোপৰি টাইমটো চোৱা হয়। এই চেলেষ্টিয়েলবিলাকৰ লোকেশ্যন বিচাৰি পোৱা মানে টাইমটোৰ কথা জনা, অ'কে, ডেইজবিলাকৰ কথা, মান্থ, ইয়েৰ, এইবিলাক বছৰ, এইবিলাক কথাবোৰ জনা পোৱা যায়। তো ই এটা কম্পাছৰ নিচিনা কাম কৰিছিলে আগৰ দিনৰ ৰজা মহাৰাজাসকলৰ দিনত। এবাউট ৰায়গড় ফৰ্ট। এতিয়া জানো হওক ৰায়গড় ফৰ্ট, যিহেতু ই নিউজত আছিলে, তো ভেৰি ভেৰি ইম্পৰ্টেণ্ট আহিও যাব পাৰে। ৰায়গড় ফৰ্ট ক'ত আছে? ইট ইজ এ হিল ফৰ্ট চিটুৱেটেড ইন ৰায়গড় ডিষ্ট্ৰিক্ট, মহাৰাষ্ট্ৰৰ ৰায়গড় ডিষ্ট্ৰিক্টত ই এটা পাহাৰত থকা এটা ফৰ্ট হয়, কিলা হয়। ইট ইজ চিটুৱেটেড ইন দ্য সহ্যাদ্ৰী মাউণ্টেইন ৰেঞ্জ, যিটো আমাৰ মহাৰাষ্ট্ৰৰ সহ্যাদ্ৰী মাউণ্টেইন ৰেঞ্জ আছে তাতে ই অৱস্থিত। আৰু ৱেষ্টাৰ্ণ ঘাট, সহ্যাদ্ৰীক কি বুলি কয়? ৱেষ্টাৰ্ণ ঘাট বুলিও কয়। অ'কে, তো এই ৰেঞ্জতে, এই মহাৰাষ্ট্ৰৰ সহ্যাদ্ৰী মাউণ্টেইন ৰেঞ্জতে ৱেষ্টাৰ্ণ ঘাটতে ৰায়গড় ফৰ্টটো অৱস্থিত। ইট ষ্টেণ্ডছ এট এন এলিভেশ্যন অফ 2700 feet, means 820 meters above its base. Okay, ইয়াৰ যিটো মেইন বেছ বুলি কওঁ, সেই বেছটোৰ পৰা ই কিমান মিটাৰ উচ্চতাত আছে? 820 মিটাৰ ওপৰত আছে। এণ্ড 4449 ফিট ওপৰত আছে মিন চি লেভেলৰ পৰা। মিনছ ফিট মানে ইয়াতে মই কাষত দি দিছোঁ 1356 মিটাৰ, যিটো মিন চি লেভেলৰ পৰা সমুদ্ৰ পৃষ্ঠৰ পৰা 1356 মিটাৰ ওপৰত আছে। অ'কে, নেক্সট ৰায়গড়, ছাৰাউণ্ডেড বাই ভেলী শ্বেপড বাই কাল এণ্ড গান্ধাৰী ৰিভাৰ্ছ। কাল আৰু গান্ধাৰী ৰিভাৰ্ছে এই ৰায়গড় ফৰ্টটো চাৰিওপিনৰ পৰা ভেলী শ্বেপত
সাৰাউণ্ড কৰি আছে অ'কে stands as an isolated massive without connection to neighboring hills okay আৰু যিবোৰ বাকী ইয়াৰে কাষৰ যিবোৰ নেইবাৰিং হিলছ আছে ৰায়গড় ফৰ্টৰ কাষৰ যিবোৰ নেইবাৰিং হিলছ আছে এই কাল আৰু গান্ধাৰী ৰিভাৰে ইয়াক টাচ হ'বলৈ দিয়া নাই অ'কে একেবাৰে আইচলেটেড এটা আইলেণ্ড টাইপ তেনেকুৱা মানে একেবাৰে একাষৰীয়া কৰি ৰাখিছে অ'কে আইলেণ্ড নহয় প্ৰায় একাষৰীয়া কৰি ৰাখিছে বাকী যিবোৰ নেইবাৰিং হিলছ আছে তাৰ পৰা দ্য ফৰ্ট অলছ' অভাৰলুকছ এন আৰ্টিফিচিয়েল লেক known as the গংগা সাগৰ লেক ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু এই ফৰ্টটোত এটা আৰ্টিফিচিয়েল লেক পোৱা যায় অ'কে সেই আৰ্টিফিচিয়েল লেকটোৰ নাম কি গংগা সাগৰ লেক ভেৰি ভেৰি ইম্পৰ্টেণ্ট আপোনালোকে মনত ৰাখিব গংগা সাগৰ লেকৰ ওচৰত কোনটো ফৰ্ট আছে এইটো হৈছে ৰায়গড় ফৰ্ট It is only accessible by pathway on one side through several steps in a steep hill. আৰু এই গংগা সাগৰ লেক তাৰ যে তললৈ যাবলৈ হয় তেনেহ'লে কিছুমান ষ্টেপছ এই চিৰি কিছুমানৰ জৰিয়তে যাব লাগিব There is a famous tower built on a high valley near ৰায়গড় ফৰ্টৰ ওচৰত এটা টাৱাৰ এটা ফেমাছ টাৱাৰ এটা বনোৱা হৈছিলে আৰু সেই টাৱাৰটোৰ নাম কি হিৰকানি বুৰুজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইবোৰ কি সুধিব পাৰে হিৰকানি বুৰুজ কি হয় সুধিব পাৰে ষ্টেটমেণ্ট বেছ দি পেলাই এইবোৰ কাৰ লগত ৰিলেটেড হয় নে নাই ৰায়গড় ফৰ্টৰ লগত ৰিলেটেড হয় নাই এইবোৰ আহিব পাৰে ইট ইজ ওৱান অফ দ্য ষ্ট্ৰংগেষ্ট এভাৰ ফৰ্ট্ৰেছ of the Deccan Plateau and is known as the Gibraltar of the East across the world আৰু এই ফৰ্টটো ইয়াৰ যিটো ফৰ্ট্ৰেছ ইয়াৰ যিটো এই কিলাটোৰ যিটো গঠন প্ৰণালীটো একেবাৰে ষ্ট্ৰং মনা গৈছিলে ষ্ট্ৰং বুলি কৈছিলে আৰু সেইকাৰণে ডেকান প্লেটুৰ এইটো এটা ষ্ট্ৰংগেষ্ট এভাৰ ফৰ্ট্ৰেছ মানে কিলা গঠনৰ যিটো প্ৰণালী ডেকান প্লেটুৰ ভিতৰত একেবাৰে ষ্ট্ৰংগেষ্ট আছিলে আৰু সেইকাৰণে ইয়াক গিব্ৰাল্টাৰ অফ দ্য ইষ্ট বুলিও কোৱা হয় It was seized by Chhatrapati Shivaji Maharaj in 1656 from Chandraji More, the king of Javali. তো কিং অফ জাৱালীৰ এজন ৰজা আছিলে সেই ৰজাজনৰ নাম কি চন্দ্ৰৰাওজী মোৰে তেওঁৰ পৰা ছত্ৰপতি শিৱাজী মহাৰাজে 1656ত এইখন নিজৰ হাতলৈ হস্তান্তৰিত কৰিছিল ছত্ৰপতি শিৱাজী মহাৰাজ ৰিনোভেটেড দিছ ফৰ্ট এণ্ড ডিক্লেয়াৰ্ড ইট দ্য কেপিটেল অফ দ্য মাৰাঠা এম্পায়াৰ ইন 1674 তাৰপিছত এই ছত্ৰপতি শিৱাজী মহাৰাজে ৰায়গড় ফৰ্টটোক ৰিনোভেট কৰিলে আকৌ নতুনকৈ সজালে আকৌ কিছুমান বস্তু ইয়াতে এড কৰিলে ভালকৈ নিৰ্মাণ কৰিলে তাৰপিছত ইয়াক কেপিটেল ডিক্লেয়াৰ কৰিলে ক'ৰ মাৰাঠা এম্পায়াৰ ইন 1674 AD The fort's layout is strategically designed to maximize its defensive capabilities with multiple layers of fortification, bastions and gateways. এই ফৰ্টটোত গেটৱেজ আছে ডাঙৰ ডাঙৰ গেট আছে বেষ্টনছ আছে ফৰ্টিফিকেশ্যন প্ৰণালীও বৰ সুন্দৰ ওখ কাৰণ এনিমিয়ে যাতে এই ফৰ্টটোৰ ভিতৰত সহজে সোমাব নোৱাৰে দ্য ফৰ্ট ৱাজ দ্য লোকেশ্যন ফৰ দ্য আৰ্ম কেম্পেইন executed by the British East India Company in 1765 আৰু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী 1765ত ই এটা আৰ্ম কেম্পেইনৰ লোকেশ্যন হোৱা দেখা গৈছিলে On May 9, 1818, the fort was looted and subsequently destroyed by British forces. আৰু 9th of May 1880 চনত ব্ৰিটিছ ফ'ৰ্চে এই ফৰ্টটো কিছু পৰিমাণে ধ্বংস কৰি দিছিলে নেক্সট আহোঁ ভাৰত জেন কিয় নিউজত আছিলে ৰিচেণ্টলি দ্য ইউনিয়ন মিনিষ্টাৰ লঞ্চ ভাৰত জেন মাল্টি মডেল LLM এট ভাৰত জেন ছামিটত ইউনিয়ন মিনিষ্টাৰ এজনে কি কৰিছে যে ইউনিয়ন মিনিষ্টাৰে ভাৰত জেন মাল্টি মডেল LLM লঞ্চ কৰিছে এবাউট ভাৰত জেন কি হয় সেইটো চাওঁ হওক ইট ইজ ইণ্ডিয়াছ ফাৰ্ষ্ট অফ ইটছ কাইণ্ড ইণ্ডিজিয়াছলি ডেভেলপড আৰ্টিফিচিয়েল ইণ্টেলিজেন্স বেছড গভৰ্ণমেণ্ট ফাণ্ডেড মাল্টিমডেল লাৰ্জ লেংগুৱেজ মডেল ফৰ ইণ্ডিয়ান লেংগুৱেজ LLMৰ ফুল ফৰ্ম হৈছে মাল্টি মডেল লাৰ্জ লেংগুৱেজ মডেল ই এটা ইণ্ডিয়াৰ দ্বাৰা ইণ্ডিজেনাছলি নিজৰ দ্বাৰা বনোৱা আৰ্টিফিচিয়েল ইণ্টেলিজেন্স বেছড AI বেছড গভৰ্ণমেণ্টৰ দ্বাৰা ফাণ্ডিং দিয়া হৈছে ইয়াক কিহৰ কাৰণে ফাণ্ডিং দিয়া হৈছে এইটো এটা
মাল্টি মডেল লাৰ্জ লেংগুৱেজ মডেল হয় ইণ্ডিয়াৰ যিবোৰ লেংগুৱেজ অ'কে সেই ইণ্ডিয়ান লেংগুৱেজবোৰ যাতে এই AI বেছত আমি পাওঁ অ'কে যদি কিবা কানাড়া লেংগুৱেজ যদি কিবা চাৰ্চ কৰোঁ তেনেহ'লে সেই কানাড়া লেংগুৱেজত সেইবোৰ আহি যাব আছামিজত যদি চাৰ্চ কৰোঁ আছামিজত আহি যাব ঠিক আছে এটা AI মানে মডেল হয় ভাৰত জেন It is developed under the National Mission on Interdisciplinary Cyber Physical System and implemented through TIH Foundation for LOT and IoT and IOE at IIT Bombay. তো ইয়াক ডেভেলপ কৰা হৈছে নেশ্যনেল মিছন অন ইণ্টাৰডিচিপ্লিনাৰী চাইবাৰ ফিজিকেল ছিষ্টেমৰ দ্বাৰা আৰু ইমপ্লিমেণ্টেড কৰা গৈছে TIH ফাউণ্ডেশ্যনৰ দ্বাৰা ক'ত IIT Bombay. Bharat Gen aims to revolutionize AI development across India's linguistic and cultural spectrum. Bharat Genৰ এইটোৱে কাম যে ইণ্ডিয়াৰ যিমানবোৰ লেংগুৱেজ আছে বা কালচাৰেল যিবোৰ হেৰিটেজ আছে সেইবোৰ যাতে AI ডেভেলপমেণ্ট মডেলৰ দ্বাৰা ৰেভলিউচনাৰাইজ কৰা যাওক সেইটোৱে হৈছে ইয়াৰ মূল উদ্দেশ্য It's supported by the Department of Science and Technology আৰু ইয়াক বনোৱা হৈছে ছাপোৰ্ট কৰা হৈছে ডিপাৰ্টমেণ্ট অফ ছায়েন্স আৰু টেকন'লজিৰ দ্বাৰা তো ই ভাৰত জেন কাৰ আণ্ডাৰত আহে বুলি সুধিলে এইটো আপোনালোকে ক'ব পাৰিব লাগিব যে ই ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকন'লজিৰ আণ্ডাৰত আহে দ্য প্লেটফৰ্ম ইণ্টিগ্ৰেটছ টেক্সট স্পীচ এণ্ড ইমেজ modalities offering seamless AI solution in 22 Indian language যদি আমি ইংলিছ নাজানো অসমীয়া জানো বা আমাৰ যিবোৰ ৰিজনেল লেংগুৱেজ জানো গুজৰাটী জানো কানাড়া মালায়ালম মাৰাঠী এইবোৰ লেংগুৱেজ জানো বা যিবোৰ ৰিজনেল লেংগুৱেজ সেইবোৰ জানো তাত যদি আমি সেই ভাৰত জেনে যদি চাৰ্চ কৰোঁ কানাড়াত যদি চাৰ্চ কৰোঁ অ'কে বা তামিলত যদি চাৰ্চ কৰোঁ সেইবোৰ তামিল লেংগুৱেজতে সেইবোৰ আহি যাব অ'কে বা স্পীচ ক'ব ভাৰত জেনৰ যিজন AI এছিষ্টেণ্ট বুলি কওঁ তো তেওঁ কি কৰিব যে আমাক সেই ৰিজনেল লেংগুৱেজতে তেওঁ কথাবোৰ কৈ থাকিব পাৰিব অ'কে এইটোৱে হৈছে ভাৰত জেনৰ বৈশিষ্ট্য নেক্সট ইট উইল এম্পাৱাৰ হেল্থ কেয়াৰ এডুকেশ্যন এগ্ৰিকালচাৰ গভৰ্নেন্স ডেলিভাৰিং ৰিজন স্পেচিফিক AI চলিউশ্যন ই কিছুমান আমাক AI চলিউশ্যন দিব কেনেকুৱা ধৰণৰ আমাৰ যদি কাৰোবাৰ হেল্থ প্ৰব্লেম হৈছে হেল্থৰ ওপৰত চলিউশ্যন দিব এডুকেশ্যন দিব পঢ়াৰ ক্ষেত্ৰত আমাক সহায় কৰিব এগ্ৰিকালচাৰ গভৰ্নেন্স ডেলিভাৰিং ৰিজন এইবোৰ গোটেইবোৰ ৰিজন ৱাইজ এই ভাৰত জেনে নিজৰ ভাষাত ৰিজনবিলাকৰ ৰিজনেল ভাষাত AI চলিউশ্যন দিব অ'কে দ্য মিছনছ 4 pillars include technology development, entrepreneurship, human resource development and international collaboration. তো এই মিছনটোৰ 4টা মেইন পিলাৰ সেইকেইটা হৈছে টেকন'লজি ডেভেলপমেণ্ট এণ্টাৰপ্ৰিনৰশ্বিপ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট আৰু ইণ্টাৰনেশ্যনেল কলাবৰেশ্যন আন্তঃৰাষ্ট্ৰীয় দেশবিলাকৰ লগত একেলগে কাম কৰা টেকন'লজি ডেভেলপমেণ্ট কৰা এণ্টাৰপ্ৰিনৰশ্বিপ কিছুমান বিজনেছ ৰিলেটেড যিবিলাকে বিজনেছৰ ক্ষেত্ৰখনত যাব বিচাৰে তেওঁলোকক সহায় কৰা হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট কোনোবাই যদি পঢ়ি ভাল পায় বা কিবা এটা কথা নাজানে তো সেই নজনা কথাটো জনাই পেলাই শিকাই পেলাই মানুহজনক সাক্ষৰতা প্ৰদান কৰা তো এইখিনিয়ে হৈছে এই মিছনটোৰ 4 মেইন পিলাৰ ইয়াৰ যদি কি ফিচাৰ চাওঁ ভাৰত জেনৰ ই এটা মাল্টিলিংগুৱেল বিভিন্ন ভাষা ক'ব ইণ্ডিয়াৰ যিমানবোৰ ভাষা ৰিজনেল যিমানবোৰ ভাষা আছে সেইবোৰ ভাষা এই ভাৰত জেন AI মডেলটোত আমি পাম যেনেকুৱা ৰিজনেল ভাষা আমাক লাগে সেই ৰিজনেল ভাষাৰ জৰিয়তে আমি ইয়াক চাৰ্চ কৰিব পাৰিম মাল্টি মডেলছ হয় ভাৰতীয় ডাটা ছেট বেষ্ট ট্ৰেইনিং যিমানবোৰ ভাৰতীয় ডাটা ছেট আছে সেইবোৰ গোটেইবোৰ এই AI মডেলটো শিকোৱা হৈছে যিমানবোৰ ভাৰতীয় লেংগুৱেজ আছে কালচাৰেল যিমানবোৰ আমাৰ ডাইভাৰ্চিটি আছে গোটেইবোৰ এই AI মডেলটো শিকোৱা হৈছে আৰু সেই তাৰ ওপৰত বেছ কৰি পেলাই আমাক এই AI মডেলটোৱে সহায় কৰি থাকিব অ'পেন চ'ৰ্চ প্লেটফৰ্ম হয় সকলোৱে মানে ইয়াতে চাৰ্চ কৰিব পাৰে ইয়াৰ সুবিধা ল'ব পাৰে AI জেনেৰেটিভ ৰিচাৰ্চ ইক'চিষ্টেম ইন ইণ্ডিয়া বা ইণ্ডিয়াত যিটো AI এটা ৰিচাৰ্চ হয় ইয়াৰ দ্বাৰা আমি ৰিচাৰ্চ কৰিব পাৰোঁ চাৰ্চ কৰিব পাৰোঁ অ'কে এইটোৱে হৈছে ভাৰত জেনৰ ইম্পৰ্টেণ্ট টপিকছ পইণ্টছ
নেক্সট আহোঁ ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট এছ'চিয়েশ্যন। এইটো কিয় নিউজত আছে? প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া এড্ৰেছ দ্য ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট এছ'চিয়েশ্যন IATA 81st annual general meeting and the plenary session of World Air Transport Summits at Bharat Mandapam in New Delhi. প্ৰাইম মিনিষ্টাৰ মোদীয়ে ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট এছ'চিয়েশ্যন যিটো 81st এনুৱেল জেনেৰেল মিটিং হয়, ক'ত হয়? ভাৰত মণ্ডপমত। আৰু সেই মণ্ডপমত কিছুমান ইম্পৰ্টেণ্ট আমাৰ হৈ যায় ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট এছ'চিয়েশ্যনৰ ওপৰত, কাৰণ ইয়াৰ ৰিচেণ্টলি ছেশ্যন এটা হৈ গৈছে ভাৰত মণ্ডপম নিউ দিল্লী। অ'কে, জানো হওক ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট এছ'চিয়েশ্যন কি হয়, ইয়াৰ ফাউণ্ডেশ্যন কেতিয়া হৈছিলে, ক'ত হৈছিলে জানো হওক। ইয়াৰ ফাউণ্ডেশ্যন হৈছিলে 19 এপ্ৰিল 1945 চনত হাভানা, কিউবাৰ এখন জেগা হাভানা নামৰ ঠাইখনত ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট এছ'চিয়েশ্যনৰ ফৰ্মেশ্যন হৈছিলে। ইট ইজ দ্য প্ৰাইম ভেহিকেল ফৰ ইণ্টাৰ এয়াৰলাইন কৰ্পৰেশ্যন ইন প্ৰমোটিং ছেফ, ৰিলায়েবল, ছিকিউৰ এণ্ড ইকনমিকেল এয়াৰ ছাৰ্ভিচেছ। ইয়াৰ প্ৰাইম ভেহিকেল যদি কি কওঁ, প্ৰাইম ভেহিকেল মুখ্য বাহন যদি কওঁ তেনেহ'লে এয়াৰ ছাৰ্ভিচ। অ'কে, যিবোৰ এৰ'প্লেন হওক এইবোৰ এয়াৰ ছাৰ্ভিচৰ ভিতৰত পৰে। যিবোৰ ইণ্টাৰ এয়াৰলাইন কৰ্পৰেশ্যন, ইখন দেশে আন এখন দেশৰ লগত যিটো ইণ্টাৰ এয়াৰলাইন নিজৰ ইখন দেশে আন এখন দেশৰলৈকে যেতিয়া এয়াৰলাইন মানে এৰ'প্লেনবিলাক যেতিয়া সিখন দেশৰ ওপৰলৈ যেতিয়া পাছ কৰে, তো এটা কৰ্পৰেশ্যন থাকিব লাগিব। আপুনি এলাউ কৰিব লাগিব, তেতিয়াহে সেইখন দেশে এলাউ কৰিব লাগিব, তেতিয়াহে আমি সেইখন দেশৰ ওপৰেৰে এৰ'প্লেনখন পঠিয়াব পাৰিম। অ'কে, যাতে ছেফ হওক। আমাৰ যিখন এৰ'প্লেন যাব, ইণ্ডিয়াৰ পৰা যদি এখন এৰ'প্লেন যাব US-লৈকে যাব, তো US-ৰ ওপৰলৈ যোৱা যিমানবোৰ কাণ্ট্ৰি আছে সেইবোৰ কাণ্ট্ৰিয়ে ইণ্ডিয়াক অনুমতি দিব লাগিব যে আমাৰ এয়াৰলাইন স্পেচৰ ওপৰেৰে আপোনালোকে যাব পাৰে। তো সেই যেতিয়া যাব এৰ'প্লেনখন, আমাৰ ইণ্ডিয়াৰ মানুহবিলাক যেতিয়া US-লৈকে যাব, সেই এৰ'প্লেনৰ যিটো যাত্ৰা, এয়াৰলাইন যাত্ৰাটো যাতে ছেফ হওক, ছিকিউৰ হওক। অ'কে, তাৰে এইটো হৈছে মেইন উদ্দেশ্য। অ'কে, ইয়াৰ মেম্বাৰ কাণ্ট্ৰিবোৰ যদি চাওঁ তেনেহ'লে 57 মেম্বাৰ্ছ আছে ফ্ৰম 31 নেশ্যন। অ'কে, 31খন নেশ্যনৰ ভিতৰত 57জন মেম্বাৰ্ছ আছে, মষ্টলি ইন ইউৰোপ এণ্ড নৰ্থ আমেৰিকা। আৰু মষ্টলি যদি চাওঁ তেনেহ'লে মেম্বাৰ ইউৰোপ আৰু নৰ্থ আমেৰিকাৰ পৰাই আছে। টুডে ইট হেজ চাম 150 মেম্বাৰ্ছ ফ্ৰম 120 নেশ্যন ইন এভৰি পাৰ্ট অফ দ্য গ্লোব। তো প্ৰথমতে আছিলে 31খন নেশ্যনৰ পৰা 57জন মেম্বাৰ্ছ, এতিয়া 120 নেশ্যনৰ ভিতৰত 350 মেম্বাৰ্ছ। অ'কে, 350জন মেম্বাৰ্ছ আছে, মানে গ্লোবৰ প্ৰত্যেকটা পাৰ্টৰ পৰাই এই ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট এছ'চিয়েশ্যনৰ মেম্বাৰ হয়। দ্য মডাৰ্ণ IATA ইজ আ ছাকচেছৰ অফ দ্য ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰাফিক এছ'চিয়েশ্যন ফাউণ্ডেড ইন দ্য হেগ ইন 1919। তো ইয়াৰ এই ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট এছ'চিয়েশ্যন অহাৰ আগতে আৰু এটা বডি আছিলে, সেই বডিটোৰ নাম কি? ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰাফিক এছ'চিয়েশ্যন, যাক ফাউণ্ড কৰা হৈছিলে, এষ্টাব্লিছ কৰা হৈছিলে হেগত। কেতিয়া? 1919 চনত। দ্য লাষ্ট AGM ইন ইণ্ডিয়া ৱাজ হেল্ড 42 years ago in 1983. ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট এছ'চিয়েশ্যন কেতিয়া হৈছিলে? 1983, মানে আজিৰ পৰা 42 years আগত ইয়াৰ ছেশ্যনটো মিটিং হৈছিলে। অ'কে, আৰু এইবাৰ হৈছে 1983 পিছত এইবাৰ 2025ত AGMৰ মিটিংখন হৈছে। ইয়াৰ যদি হেড অফিচ চাওঁ তেনেহ'লে হেড অফিচ হৈছে মন্ট্ৰিয়েল, কানাডা। ইয়াৰ অবজেক্টিভছ কেইটা চাই লওঁ। অবজেক্টিভছ অফ ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট এছ'চিয়েশ্যন: প্ৰমোট ডেভেলপমেণ্ট এণ্ড গ্ৰ'থ অফ ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্টেশ্যন। ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্টেশ্যনটো যাতে ডেভেলপমেণ্ট হওক, গ্ৰ'থ হওক, ইয়াৰে মেইন অবজেক্টিভ। প্ৰমোট দ্য গেৰাণ্টি কলাবৰেশ্যন বিটুইন ডিফাৰেণ্ট ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰান্সপৰ্ট কোম্পানী। যিমানবোৰ এয়াৰ ট্ৰান্সপৰ্ট কোম্পেনীজ আছে, যেনেকৈ আমাৰ ইণ্ডিয়াৰ ইণ্ডিগো, অ'কে, আৰু এনেকুৱা বহুত কোম্পেনীজ আছে, তো সেই কোম্পেনীজবিলাকৰ লগত একেলগে কাম কৰা। ষ্ট্ৰেংথেন ছেফটি উইদিন অল এৰিয়াজ অফ এয়াৰ ট্ৰান্সপৰ্টেশ্যন। এয়াৰ ট্ৰান্সপৰ্টেশ্যন যিমানবোৰ এৰিয়াজ, সেই গোটেইবোৰ এৰিয়া যাতে ছেফটিটো, সুৰক্ষা ব্যৱস্থা
শক্তিশালী কৰা মজবুত কৰা ক্ৰিয়েশ্যন অফ ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰেফিক ৰুলছ এণ্ড ৰেগুলেশ্যন আৰু এই ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰেফিকৰ ওপৰত কিছুমান ৰুলছ ৰেগুলেশ্যন বনোৱা নেক্সট আহোঁ ফাইটোপ্লেংটন কিয় নিউজত আছে According to the researchers from across institutions in the US, iron release due to human activities enhances spring phytoplankton blooms as well as speeds up the rate at which nutrients are consumed. তো ইউএছৰ এটা ৰিচাৰ্চাৰৰ দলে এইটো ৰিচাৰ্চ কৰি ওলাইছে যে আইৰণৰ হিউমেন এক্টিভিটিছৰ ফলত আইৰণৰ বেছিকৈ আইৰণবিলাক বেছিকৈ চি ৱাটাৰত গৈ মিলিছে যাৰ ফলত ফাইটোপ্লেংটন বেছিকৈ ব্লুম হোৱা দেখা গৈছে অ'কে ইয়াৰ ব্লুমটো স্পীডিলি হৈছে তো ফাইটোপ্লেংটন দেখিবলৈ এনেকুৱা হয় ই এটা এলগে হয় অ'কে শেলাই হয় সেউজীয়া শেলাই ক'ত দেখিবলৈ পোৱা যায় সাগৰত দেখিবলৈ পোৱা যায় সাগৰৰ পানী বা সাগৰৰ তলত এই শেলাইবিধ বা এলগেবিধ দেখিবলৈ পোৱা যায় ই একেবাৰে সাগৰৰ পানীত যদি ওপৰত থাকে তেনেহ'লে গ্ৰীণ কালাৰ এটা চামনিৰ সৃষ্টি কৰে আৰু যদি তলত থাকে সমুদ্ৰ পৃষ্ঠৰ একেবাৰে তলত তেতিয়াও গ্ৰীণ কালাৰ এটা লেয়াৰ ফৰ্ম কৰে তেনেকুৱা লেয়াৰ ফৰ্ম কৰে অ'কে এইটো ছেটেলাইট বা ড্ৰোন ইমেজ বুলি ক'ব লাগিব ছেটেলাইট ইমেজ তো এই ছেটেলাইট ইমেজটোৰ দ্বাৰা দেখা পোৱা গৈছে যে সাগৰ পৃষ্ঠৰ পানীখিনি কেনেকুৱাকৈ গ্ৰীণ কালাৰ হৈ গৈছে ফাইটোপ্লেংটনৰ বেছি গ্ৰ' হোৱাৰ ফলত এতিয়া জানো হওক ফাইটোপ্লেংটন কি হয় ফাইটোপ্লেংটনছ আৰ মাইক্ৰস্কপিক প্লেণ্টছ যিবোৰ আমি খালী চকুৰে মনিব নোৱাৰোঁ মাইক্ৰস্কপৰ দ্বাৰা চাব লাগিব তেনেকুৱা হৈছে তেনেকুৱা প্লেণ্ট হয় ফাইটোপ্লেংটন সৰু সৰু শেলাই যিবোৰ আমি কওঁ গ্ৰীণ কালাৰ শেলাই তেনেকুৱা ফাইটোপ্লেংটন আমাৰ চি ছাৰ্ফেচত বা পানীবিলাকত দেখা পোৱা যায় বাট দে প্লে হিউজ ৰোল ইন মেৰাইন ফুড ৱেব কিন্তু ফাইটোপ্লেংটনৰ যিটো আমাৰ ফুড ৱেব যদি কওঁ আমি আমাৰ ফৰেষ্ট এৰিয়াত যদি ফুড ৱেব বুলি কওঁ তেনেহ'লে ঘাঁহক খায় হৰিণাক খায় আন প্ৰিডেটৰ্ছ যেনেকৈ লায়ন টাইগাৰ এইবিলাকে খায় তো তেনেকৈ ফুড ৱেবটো চলি থাকে অ'কে তো মেৰাইন যিটো ফুড ৱেব হয় তাতো এই ফাইটোপ্লেংটনৰ এটা হিউজ ৰোল আছে ফাইটোপ্লেংটন অলছ' ন'ন এজ মাইক্ৰ' এলগে মই ক'লোৱেই অলৰেডি যে ফাইটোপ্লেংটনক মাইক্ৰ' এলগে বুলিও কয় চকুৰে একেবাৰে মনিব নোৱাৰি সৰু সৰু এলগে সাগৰত থকা সাগৰৰ পানীত থকা দেখা পোৱা যায় আৰু চিমিলাৰ টু টেৰেষ্ট্ৰিয়েল প্লেণ্টছ ইন ডেট দে অবটেইন ক্ল'ৰ'ফিল এণ্ড ৰিকুৱায়াৰ ছানলাইট ইন অৰ্ডাৰ টু লিভ এণ্ড গ্ৰ' যিহেতু সেউজীয়া প্লেণ্টত ক্ল'ৰ'ফিল থাকে সেইকাৰণে সেউজীয়া হয় আমাৰ গছৰ পাতবিলাকতো ক্ল'ৰ'ফিল থাকে সেইবাবে সেউজীয়া হয় আৰু এই ক্ল'ৰ'ফিল যিবোৰ প্লেণ্টত থাকে এলগে হওক বা ডাঙৰ ডাঙৰ গছেই হওক সিহঁতক কি লাগিব ছানলাইট লাগিব তো ছানলাইট যদি লাগে তেতিয়াহে সিহঁতে ফটোচিনথেচিছ প্ৰচেছ কৰিব পাৰিব আৰু সেই ফটোচিনথেচিছ প্ৰচেছৰ দ্বাৰাহে সিহঁতে গ্ৰ' হ'ব অ'কে বেছিকৈ গ্ৰ' হ'ব জীয়াই থাকিব বহুত দিন most phytoplankton are buoyant and float in the upper part of the ocean বেছিভাগ ফাইটোপ্লেংটন অ'চেনৰ পানীত উপঙি থাকে যিটো মই অলৰেডি দেখালোঁ ইমেজটো যে সমুদ্ৰ পৃষ্ঠৰ যিটো পানীখিনি একেবাৰে গ্ৰীণ কালাৰ হৈ থাকে ফ্লোট কৰে ৱেৰ ছানলাইট পেনেট্ৰেটছ দ্য ৱাটাৰ আৰু যেতিয়া ছানলাইটটো ৱাটাৰত পৰে সমুদ্ৰ পৃষ্ঠৰ পানীত পৰে সেই পানীখিনিত যেতিয়া পৰে ছানলাইটটো তেনেকৈ সেই ছানলাইটবোৰৰ পৰাই এই ফাইটোপ্লেংটনে ফটোচিনথেচিছৰ মাধ্যমেৰে জীয়াই থাকে গ্ৰ' হৈ থাকে দে ৰিকুৱায়াৰ ইনঅৰ্গেনিক নিউট্ৰিয়েণ্টছ তাৰোপৰি ছানলাইটো লাগিবই গ্ৰ' হ'বৰ কাৰণে তাৰোপৰি আৰু কি লাগে কিছুমান নাইট্ৰেটছ লাগে ফছফৰাছ লাগে ছালফাৰ লাগে অ'কে সেইবোৰ সিহঁতে কিহলৈকে কনভাৰ্ট কৰে প্ৰ'টিন হিচাপে যেনেকৈ আমি খোৱা বস্তু খাওঁ ভাইটামিনছ এইবোৰ এই খোৱা বস্তুৰ জৰিয়তে আমি ভাইটামিনছ প্ৰ'টিনছ নিউট্ৰিয়েণ্টছ কিছুমান দেহত পাওঁ তো ইহঁতে নাইট্ৰেটছ ফছফেটছ ছালফাৰ এইবোৰ ইনঅৰ্গেনিক নিউট্ৰিয়েণ্টছৰ মাধ্যমেৰে প্ৰ'টিন ফেটছ কাৰ্বহাইড্ৰেটছ নিজৰ দেহত মানে ষ্ট'ৰ কৰে অ'কে কনভাৰ্ট কৰি লয় তাৰ পৰা ইহঁতে শক্তি পায় দ্য টু মেইন ক্লাছেছ অফ ফাইটোপ্লেংটনৰ দুটা মেইন ক্লাছ বুলি ক'ব পাৰি সেইটো হৈছে
ডাইন'ফ্লেগেলেটছ এণ্ড ডায়েটমছ। ডাইন'ফ্লেগেলেটছ কি হয় যে পিছফালে এনেকুৱা টেইল আছে আৰু সেই টেইলটো ফ্লেগেলা বুলিও কোৱা হয়। টু মুভ থ্ৰু দ্য ৱাটাৰ এণ্ড দ্য বডিজ আৰ কভাৰ্ড উইথ কমপ্লেক্স চেলছ। আৰু এই ফ্লেগেলা যিটো টেইল হয় ডাইন'ফ্লেগেলেটছৰ, এই ফ্লেগেলাৰ কাম কি যে ই এই টেইলডালৰ দ্বাৰা পানীত মুভ কৰি থাকিব পাৰে, ইফালে সিফালে যাব পাৰে। অ'কে, আৰু